কলিয়াবর নিশা ভয়ঙ্কর অগ্নিকাণ্ড। নিশা পাকবন্ধা গাঁৱৰ কলিয়াবর সংবাদকর্মী বিকাশজ্যোতি বৰুৱাৰ ঘৰৰ ভঁৰাল আৰু গৰু গোহালি ভস্মভূত। গোহালির মহ খেদিবলৈ জাগ দিয়া জুইৰ পৰা সূত্রপাত হয় অগ্নিকাণ্ডৰ। জুইৰ লেলিহান শিখায় প্ৰথমে আগুৰি ধৰে খেৰৰ মেজি, তাৰ পাছতে জুইৰ লেলিহান শিখায় ভঁৰাল আৰু গোহালি ভস্মভূত কৰে। কথম্পি ৰক্ষা পৰে গোধন। ঘটনাস্থলীত উপস্থিত হয় কলিয়াবর অগ্নি নিৰ্বাপক বাহিনীৰ দল। অগ্নি নিৰ্বাপক বাহিনীৰ দলে জুই নুমাবলৈ সক্ষম হয়। অগ্নিকাণ্ডৰ ফলত বহু ক্ষতি সাধন হয় বুলি জানিব পৰা গৈছে। এটা 15 মান হ'ব। এতিয়া মই মানে দোকানৰ পৰা আহিছোঁ, দোকানৰ পৰা আহোঁ, তাৰপিছত আহিলে দেখিছোঁ জাকটো জ্বলি আছে। জাকটো জ্বলি থাকে, মই ভাবিছোঁ কিন্তু জ্বলিব পাৰে। চব ভিতৰলৈ গ'লোঁ, ভিতৰলৈ আহি পেলাই আকৌ বাহিৰলৈ আহি পেলাই দেখিছোঁ পূৰা জ্বলি গ'ল। তাৰপিছত আহি পেলাই মই বৰ্তাৰপৰা চিঞৰিছোঁ, ওচৰৰ মানুহ এজন আহিলে। অহাৰ পিছতে তাৰপিছত হেৰি কৈছোঁ, কিন্তু বহুত টাইমৰ পিছতহে ফায়াৰ ব্ৰিগেড আহিছে। এই বিশেষ ক্ষতি কি হৈছে? ক্ষতি খেৰবিলাক গৈছে, আৰু কিছুমান গৈছে, এতিয়া দেখিলেহে গম পাম কি কি গৈছে। ইমান সঠিককৈ ক'ব নোৱাৰো বাৰু। এইটো কেইটা বজাত হৈছে ঘটনাটো? এইটো 15:20 এনেকুৱা মানে হৈছে। কোন গাঁও হয় এখন? এখন পাকবন্ধা। পাকবন্ধা কলিয়াবৰৰ পৰা পাৰ্থপ্ৰতিম হাজৰিকাৰ ৰিপৰ্ট, অসম আদিত্য।